আলফাৰ ভাবুকিটো কংগ্ৰেছ কৰিছো, অখিল গগৈৰ ভাবুকিক ভয় নকৰো। আমি আলফাৰ ভাবুকিৰ সময়তো কংগ্ৰেছ কৰিছো, অখিল গগৈৰ ভাবুকিক মই ভয় নকৰো, মই কংগ্ৰেছ কৰিম। এই মন্তব্য বিৰোধীৰ দলপতি দেৱব্ৰত শইকীয়াৰ। আসন্ন বিধানসভাৰ উপ নিৰ্বাচনক লৈ প্ৰতিটো দলেই তৎপৰ হৈ পৰিছে। ইয়াৰ মাজত বিশেষভাৱে চৰ্চিত হৈছে কংগ্ৰেছৰ সৈতে অখিল গগৈৰ ৰাইজৰ দলৰ মিত্ৰতা। মিত্ৰতাক লৈ তুংগত বাকযুদ্ধ। এইবাৰ অখিললৈ কংগ্ৰেছৰ শক্তি খেল। কিন্তু অখিল গগৈয়ে আগবঢ়োৱা মিত্ৰতাৰ প্ৰস্তাৱক কংগ্ৰেছে কিমান গুৰুত্ব দিছে সেয়া শেহতীয়া ৰাজনৈতিক উক্তিবোৰে স্পষ্ট কৰিছে। বৃহস্পতিবাৰে ধেমাজিত উপস্থিত হোৱা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক সাংবাদিকে পোনপটীয়া প্ৰশ্ন কৰিলে, ৰাইজৰ দলৰ সৈতে মিত্ৰতা হ'বনে নহ'ব? দেৱব্ৰত শইকীয়াই ক'লে, মিত্ৰতা হ'বনে ছাৰ নাজানো, সেইটো কথা আমাৰ হাইকমাণ্ড আছে আৰু আমাৰ সভাপতি আছে, সভাপতি অহাকালি আহিব, আপোনাকে সুধিব পাৰিব সভাপতি। মিত্ৰতাক লৈ ব্লেকমেইলিং কৰিছে নেকি অখিলে? অখিলে কি কৈ নিজেই নাজানে। কেতিয়াবা কৈ মিত্ৰতাৰ কথা দিল্লীত পাতিছে, কেতিয়াবা ভাবুকি দিয়ে। মিত্ৰতাক লৈ অখিল গগৈৰ মন্তব্যৰ পাছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰাটো নিষ্প্ৰয়োজন বুলি উল্লেখ কৰি কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে কয় যে আলফাৰ ভাবুকিৰ মাজতো আমি কংগ্ৰেছ কৰিছো, গতিকে অখিল গগৈৰ ভাবুকিক ভয় কৰাৰ প্ৰশ্নই নুঠে। অখিল গগৈৰ কথাত মই মন্তব্য দিয়া উচিত নহয়, তেখেতে কি কৈ থাকে নিজেই নাজানে। কেতিয়াবা ক'ব যে তেখেতে দিল্লীত গৈছোঁ কংগ্ৰেছৰ লগত মিত্ৰতা, কেতিয়াবা আমাক এনেকৈ ভাবুকি দিয়ে। আমি আলফাৰ ভাবুকিৰ সময়তো কংগ্ৰেছ কৰিছোঁ, অখিল গগৈৰ ভাবুকিক মই ভয় নকৰোঁ, মই কংগ্ৰেছ কৰিম। ধেমাজিৰ পৰা দীপেন ভিতৰুৱাল কোঁৱৰ, দ্য নিউজ প্লাছ।